তৃতীয় বাৰলৈ নিজকে নিজে ৰাষ্ট্ৰপতিৰ দায়িত্ব অৰ্পণ কৰিলে শ্ৰী জিনপিঙে প্ৰাক্তন ৰাষ্ট্ৰপতি হো জিনতাক অধিবেশনৰ পৰা বাহিৰ কৰি সকলো প্ৰস্তাৱ গৃহীত জিনপিঙৰ শ্ৰী জিনপিঙৰ হাতত পুনৰ ৰঙা চিনৰ বাকজৰি মাওৰ পিছত চীনত সৰ্বশক্তিমান জিনপিং তৃতীয়বাৰলৈ চীনৰ ৰাষ্ট্ৰপতি শ্বি জিনপিং পাঁচ বছৰলৈ ৰাষ্ট্ৰপতিৰ দায়িত্বত পূৰ্বৰ দুটা কালৰ ৰাষ্ট্ৰপতি শ্বি জিনপিং প্ৰথমে চাওক বেইজিঙত অনুষ্ঠিত হোৱা চীনা কমিউনিষ্ট পাৰ্টিৰ বিংশতম পাঁচ বছৰীয়া অধিৱেশনৰ এক বিশেষ দৃশ্য সাতদিনীয়া অধিৱেশনখনৰ অন্তিম দিনা অধিৱেশনস্থলীৰ পৰা এনেদৰে বলপূৰ্বকভাৱে বাহিৰ কৰি দিয়া হৈছিল প্ৰাক্তন ৰাষ্ট্ৰপতি হো জিনতাও সম্ভাৱ্য বিৰোধিতাৰ আশংকা কৰি জিনপিঙে সভাগৃহ ত্যাগ কৰিবলৈ বাধ্য কৰাই 79 বছৰীয়া জিনতাও আৰু তেওঁৰ অনুপস্থিতিত গৃহীত কৰা হয় সকলো প্ৰস্তাৱ তৃতীয়বাৰ দায়িত্ব লোৱাৰ প্ৰাক মুহূৰ্তত 69 বছৰীয়া জিনপিঙে স্পষ্ট কৰি দিছিল আগ্ৰাসী মনোভাৱ 2049 চনৰ ভিতৰত টাইৱান দখলৰ সংকল্প লোৱা চীয়ে ভাৰতৰ প্ৰতি পুনৰ বিদ্বেষ প্ৰকাশ কৰি কমিউনিষ্ট পাৰ্টিৰ অধিৱেশনত সন্মান প্ৰদান কৰিলে গালৱান উপত্যকাত 20 ভাৰতীয় সৈন্যক হত্যা কৰা চীনা সেনাপতি নিজৰ বুলি দাবী কৰা ভূমি দখল কৰিবলৈ সামৰিক অভিযান চলোৱাৰ সংকল্পৰ কথাও প্ৰকাশ কৰিলে শ্বি জিনপিঙে শ্বি জিনপিঙে 2017 চনতে ৰাষ্ট্ৰপতিৰ সৰ্বাধিক 10 বছৰ কাৰ্যকালৰ নিয়ম সলনি কৰি অনন্তকাললৈ শাসনৰ গাদী ঘামুচি ৰখাৰ পথ প্ৰশস্ত কৰিছিল পাকিস্তানক বশ কৰাৰ পিছত এতিয়া ভাৰতৰ বাবে মূৰৰ কামোৰণি হৈ পৰিছে ৰঙা চীন সামগ্ৰী প্ৰযুক্তি ৰপ্তানি কৰি চীনে আৰম্ভ কৰা অৰ্থনৈতিক আগ্ৰাসনৰ মোকাবিলা কৰাৰ লগতে ভাৰতে চকু ৰাখিব লাগিব জিনপিঙৰ ভূমি আগ্ৰাসনৰ অভিসন্ধিৰ নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট